Everyone, assalamu alaikum. Same as vlog sole salatam janaisu. Aro dekhi se edam pra haji kasi lusu. Efa fui bolle jao, kothne jao. Sai thakok bhator dawat asse. Talake jao. Poistiti beya theo bolli aro. Sorry, hoy bisi dur na hoy talake jao. Aro mai mehendi logam ko solution. Ya logo. Aro ekhon tia mai lo max kon. তো একলগে সাইড একক মই কোটল যাও আপোনালকে দেখা পাবো এ আৰু এফলে আইতা চা খাব লৈছো চা দিছে তা খালো আহি পালো হি মই কলে আহিছো জানে মু ভনি মানে মু ননদ ঘৰলে আহিছো ভাত অৰ্ডাৰ দিছে হেতো ভালে আৰু সাটা ফেমিলি তা ৰেস লৈছো আৰু আৰু এখন হৈছে এখন গিতা আৰু এখন ভাবিছে আপোনালোকে কিনার হয় এখন কিনার নহয় এখন হৈছে সিমেন্টৰ হয় হি নিজে বনুৱা হয় মু জুৱায়ে আৰু এখন হৈছে বেড টেবুল আৰু এখন খুলি দিলে টেবুল হৈ যায় আৰু মো জুৱাই তা বৰ্ডৰ ফেক্টৰী আছে এবোৰ হি অৰ্ডাৰ লয় আৰু কোনোবাই যদি অৰ্ডাৰ দিব বিচাৰে দিব পাৰে তেন্তে এখন দেখিছেনে ইমানেই মৰম লাগে আৰু থৈ দিলে ধৰক আপুনি ফুল চুল সজাই দি থৈ দিব পাৰে আৰু দৰকাৰ মতে খুলি ল'লে হয় এফিলে এটো দেখিছে এই পেইন্টিংটো মো জুৱাই নিজে কৰা হয় হি নিজে আৰ্ট কৰা হয় আৰু এই এটো ডিজাইন ইটালিয়ান আৰ্ট হয় আৰু বহুত ধুনীয়া ধুনীয়া আৰ্ট কৰে আৰু এখন এখন আছিলে খিৰিকী আৰু খিৰিকীখন ইনে আছিলে সেইবাবে ইয়াত এটা আলমাৰি বনাই দিলে এটো দেখিছে এটো বৰ্ডৰে হয় আলমাৰি আৰু এইবোৰ চব আমাৰ জুৱাই নিজে কৰা আৰু আলমাৰিটোৰ ভিতৰত এতিয়া ধুনীয়া ধুনীয়াকৈ ডিবা চিবাবোৰ ৰাখি থ'ব পাৰি আৰু পাকঘৰত এই বস্তুটো বহুতেই প্ৰয়োজন হয় এয়া দেখিছেনে এয়া ইমান ধুনীয়াকৈ থৈ দিব পাৰি আৰু এফালে এয়া খিৰিকীখনৰ ইটো ছাইড আৰু ইয়াত দেখিছে ধুনীয়াকৈ ষ্টেণ্ড টাইপত বটল চটলবোৰ ৰাখি থ'ব পাৰি আৰু যোনে যি ইচ্ছা ইয়াত যদি ফুলদানি ৰাখোঁ বুলি কয় ফুলদানিও ৰাখিব পাৰি আৰু ইমানেই ধুনীয়া লাগিছিলে সেইবাবে ময়ো আপোনালোকক ভিডিঅ'খন কৰি দেখাই দিওঁ বুলি ভাবিছিলোঁ কোনোবাই যদি এনেকুৱা কৰিব বিচাৰে কৰিব পাৰে আৰু এয়া মই অলপ বোলো মোকো দেখাই দিওঁ আৰু তা ভনীহঁতৰ ঘৰলৈ গ'লে ইমানেই ভাল লাগে আৰু জুৱাই ইমান ধুনীয়া ধুনীয়া আৰ্ট কৰে ধৰক যিকোনো বস্তু ইমান ধুনীয়া ধুনীয়া বনায় মই বোলো আপোনালোককো দেখাই দিওঁ আৰু আপোনালোকক দেখাবলগীয়া আৰু বহুতে বস্তু আছে মানে জুৱাই বনোৱা আৰু এইবোৰ ফাৰ্নিচাৰ যিবোৰ দেখিছে সেইবোৰ মোৰ ভনী মানে বৰজনায়কৰ দোকানৰে হয় আপোনালোকে যদি কোনোবাই ল'ব বিচাৰে ফাৰ্নিচাৰ তেতিয়া ল'ব পাৰিব এইখন ফাৰ্নিচাৰ দোকানখন আছে বিজি ৰোডত ফাৰ্নিচাৰ ৱৰ্ল্ড নামটো আৰু কোনোবাই যাব বিচাৰিলে যাব পাৰিব আৰু এইবোৰ দৰ্জাও দেখিছে যেন জুৱাই নিজে আৰ্ট কৰা বহুত ভাল লাগে আৰু ধুনীয়া ধুনীয়া বস্তু আছে চাই থাকক ভিডিঅ' এইবোৰ দেখিছে ডাইনিং চোফাৰ আৰু শ্ব'কেচ আৰু এয়া আব্বা জোঁৱাইহঁতে আৰু হাজবেণ্ড আৰু ভিন্টি বহি লৈ কথা পাতি আছে মই বোলো আগফালৰ ৰুমৰ বস্তুকেইটাও দেখাই দিওঁ কোনোবাই ল'ব বিচাৰিলে ল'ব পাৰিব আৰু এইফালে এজনী টিকলিজনী আমাৰ বেটী আৰু তাই পিন্ধিছে চেলোৱাৰ মই বোলো তাইকো অকণমান আপোনালোকক দেখাই দিওঁ ভিডিঅ'টোত ইমানেই মৰম লাগে যিয়ে পিন্ধে তাইক বহুতেই ভাল লাগে আৰু এইফালে দেখিছে মোক চাব তাই এইজনী আৰু এইখন হৈছে ড্ৰেছিং এইবোৰ বৰ্ডৰে হয় মই জুৱাই জুৱাই ফেক্টৰীয়ে হয় বৰ্ডৰ আৰু কোনোবাই ল'ব বিচাৰিলে ক'ব পাৰিব আৰু দেখিছে ডিজাইনটো মোৰ বহুতেই ভাল লাগে মই আপোনালোকক কৈ আছিলোঁ বৰ্ডৰ ফেক্টৰী আছে বুলি আৰু এইবোৰ পীৰাও বনাইছে এইবোৰ জুৱাই নিজেই বনাইছে এইবোৰ পীৰাবোৰৰ দাম 100 টকা আৰু বহিবলৈ খুবেই ভাল সেইবাবে মই বোলো আপোনালোককো অকণমান দেখাই দিওঁ
মেচিনটো দেখিছে এইটো বোর্ড কটা মেচিন হয় আৰু মই এতিয়া আপোনালোকক দেখাই দিম বোর্ডখন কেনেকৈ কাটে আৰু এফালে এতিয়া সুইচটো দিব লাগিব বোর্ডৰ আৰু এফালে ইয়া দেখিছে জুৱাই এফালে ইয়া সুইচটো দিছে বোর্ডত আৰু সুইচটো দিয়া মাত্ৰকে চলি গৈছে আৰু ইয়া বোর্ডখন এতিয়া কাটি দিব আমি বহি লৈ সকলোৱে কথা পাতি আছোঁ আৰু দুটামান বস্তু দেখাবলৈ আছে আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু এইডাল হৈছে ষ্টেন ইমান ধুনীয়া লাগিছে মই বোলো আপোনালোককো দেখাই দিওঁ এইবোৰ জোঁৱাই নিজে বনোৱা কোনোবাই ল'ব বিচাৰিলে ল'ব পাৰে আৰু এতিয়া আমি গৈ আছোঁ ভনী খুৰীহাহুৱকৰ ঘৰলৈ এয়া দেখিছেনে গৈ আছোঁ আৰু বৰষুণো দি আছিলে সেইদিনাখন আৰু ভনী খুৰীহাহুৱেকৰ ঘৰত বহুত পুৰণা বস্তু এটা দেখিছোঁ এইটো হৈছে হিতাৰ কাৰেণ্টত হেৰি কৰিছে আৰু এয়া দেখিছে ইমান ভাল লাগিলে মই বোলো আপোনালোককো দেখাই দিওঁ আৰু এইফালে এজোপা গছ হয় ইমান ধুনীয়া লাগিছিলে মই বোলো আপোনালোককো দেখাই দিওঁ বহুত ধুনীয়া ধুনীয়া বস্তু আছে আমাৰ ভনীহঁতৰ ঘৰত মই বোলো আপোনালোককো দেখাই থাকোঁ আৰু ভাল লাগিলে কমেণ্টত ক'ব আপোনালোকে জনাব আৰু এইফালে এইটো হৈছে বৰ্ডৰে হয় এটা আলমিয়া তাত কাপোৰ কানি থ'বলৈ প্ৰায় সুবিধা হয় সেইবাবে মই আপোনালোকক দেখাই দিলোঁ আৰু এইফালে আমাৰ টিকলুটো হৈ আছে আৰু তাক আগৰ মোৰ ভিডিঅ'টো পাইছে সি আমাৰ ঘৰলৈ আহোঁতে তাক দেখাইছিলোঁ আৰু উঠিলে এতিয়াও দেখাম ভিডিঅ'ত এয়া হৈ আছে সি আৰু এইফালে ইয়াত টিকলুটো উঠিলে আৰু তাক মই এটা চকলেট দিছোঁ আৰু উঠিয়ে সি মোৰ লগত হামলা চুৰ কৰিলে তাৰ মাকৰ ভাগৰ চেণ্ডেলযোৰ পিন্ধি আছিলোঁ আৰু সি মামা মামা বুলি কেনেকুৱা কাঢ়ি লৈ আহিলে আৰু চাব দেখিলে লৈ ল'ম সি কেনেকৈ কাঢ়িব এয়া দেখিছে কেনেকৈ কাঢ়িছে মানে মাকৰ বস্তু সি পূৰা চিনি পায় কাঢ়ি লৈ যাওঁ বোলো আপোনালোককো দেখাই দিওঁ আৰু এতিয়া আমাক ভাত খাবলৈ দিছে এয়া দেখিছে জোঁৱাই আৰু সেয়া কেঁকা হয় আৰু এইফালে আমি সকলোৱে বহি লৈ এতিয়া ভাত খাই আছোঁ আৰু এইটো চাইডে বহিছে আম্মা আব্বা আৰু এয়া হৈছে আমাৰ ভনী শাহুৱেক বৰমা মই ভাত পানী খাই মেলি উঠিলোঁ আৰু ভাত খাই থাকোঁতে এটা বস্তু দেখিলোঁ এইটো স্নেহীখন দেখিছেনে কাৰেণ্টত দি দিলে এটা আৱাজ দিয়ে সাগৰৰ ঢৌৰ হয় মই বোলো আপোনালোককো দেখাই দিওঁ আৰু সেইবাবে মই আপোনালোকক দেখাইছোঁ আৰু সেইটো মই আপোনালোকক দেখালোঁৱেই আৱাজটো ভাল লাগিলে সেইকাৰণে দেখালোঁ আৰু এয়া পিলোকেইটা দেখিছেনে এয়া আমাৰ ভনী শাহুৱেকে নিজে হাতেৰে বনোৱা আৰু মই ভাবিলোঁ আপোনালোককো দেখাই দিওঁ আৰু তেওঁ বহুত ধুনীয়া ধুনীয়া বস্তু বনায় আৰু তেওঁ বনোৱা বস্তুখিনি মই নেদেখালোঁৱেই আকৌ মই যেতিয়া যাম তেতিয়া আকৌ এটা ভিডিঅ' বনাম তেওঁ বহুত ধুনীয়া ধুনীয়া বনাই থাকে আৰু তেওঁ এয়া এইকেইটা পিলোকেইটা দেখিছে ইমান ধুনীয়া লাগিছে আৰু ভনীহঁতৰ ঘৰৰ পৰা আহি পালোঁহি আৰু ৰেষ্ট লৈ লৈ মেলি এতিয়া মুখ হাত ধুই মেলি বহি আছোঁ আৰু যিহেতু এতিয়া আলহী চালহী কোনোৱে আহিব নাই লকডাউন দি দিলে সেইবাবে আৰু সিহঁতিকেইটা বহি আছে আৰু কি কৰিব বহিয়ে থাকিব লাগিব যিহেতু 12 বজাৰ পৰা কাৰ্ফিউ দিলে ঘৰৰ বাহিৰ হ'বই নোৱাৰে আৰু
আৰু সেইটো মানি চলিবই লাগিব। আৰু ঘৰৰ বাহিৰ নোহোৱাটোৱে ভাল, কিন্তু আজি মই ভনীহঁতৰ ঘৰৰ পৰা আহিবলগীয়া হ'ল যিহেতু তাই ঘৰলৈ নোযোৱাকৈ থাকিবলৈ নোৱাৰি, ভাতৰ দাৱাত দিছিলে সেইবাবে। আৰু বেলেগ ক'ৰবাত হোৱা হ'লে নগ'লো হয়, কিন্তু তালৈ যাব লাগিবলগীয়া, মানে যাবই, মানে যাব লাগিবই যিহেতু বছৰৰ মূৰত ঈদটো আহে, আৰু যিহেতু তাই এবাৰ ফাৰ্ষ্ট ঈদ পাইছে সেইবাবেই গ'লোঁ। আৰু মোৰ ভিডিঅ'টো আজি ইমানখিনিয়ে আছিলে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু নতুন কোনোবাই যদি চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আৰু এটা কথা, আৰু যদি মোৰ ভিডিঅ'টো চাই ভালো লগা নাই তেওঁ বুলি লাইক কৰিব, যিহেতু মোৰ আপোনালোকৰ লাইক আৰু ভিউৱাৰ্ছে মোৰ বহুত, আৰু ছাবস্ক্ৰাইবাৰো মোৰ বহুতেই প্ৰয়োজন যিহেতু মই একেবাৰে ইউটিউব জগতখনত নতুন। পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ আজিলৈ আহোঁ, আকৌ এক নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ বাই।